সকলোলৈ আন্তৰিক শুভেচ্ছা জনাই আৰম্ভ কৰিব ওলাইছো স্বৰচিত কবিতা আবৃত্তি। কবিতাৰ শিৰোনাম কাজিৰঙা। মৰমৰ কাজিৰঙা মৰম লবা, নীলা আকাশৰ তলত অকলহৰে আছাৰৈ, চৌদিশে সেউজী আৱৰণেৰে পিন্ধিছা মনোমুগ্ধ নৈ পাহাৰৰ মালা। তোমাৰ প্ৰেমত মাতাল হৈ মিঠা মিঠা কণ্ঠৰে পক্ষীয়ে গীত গাইছে, জীৱ জন্তুবোৰে খেলিছে ভিন্ন খেল, সেউজনা বৃক্ষই আনিছে অনন্য সৌন্দৰ্য। যেন হবে কিৰিলি পাৰিছে তোমাৰ কোলাত বহি জিৰণি ল'বলৈ আহে কত দেহৰ কত লোক। দূৰণিৰ পৰা অনেক হেঁপাহেৰে চাই থাকে তোমাৰ আপোন পাহৰা দৃশ্য। মৰমৰ কাজিৰঙা দিবানে তুমি তোমাৰ বুকুত অকণমান জিৰাবলে? ৰিমঝিম কৰিছে মোৰ দেহাতি, মুক্ত হৃদয়ত অনেক আশা আৰু সপোন। তোমাৰ দেহাৰ ৰংচোৱা পাতবোৰে আলফুলেৰে আমন্ত্ৰণ কৰে পক্ষীক। বিদে বিদে বগলী কণামুচুৰি হাড়গিলা আৰু কত জাতৰ হাঁহে শাৰী পাতি সাঁতুৰি নাধুৰি ব্ৰমি ফুৰে। কি বুলি চিনাকি দিম তোমাক, তুমি যে আমাৰ গৰ্ব। সেউজী ধৰাৰ বুকুত আছে আসন তোমাৰ, প্ৰকৃতি স্থিৰ ৰখাৰ অনন্য সমল, পৰ্যটনৰ কেন্দ্ৰভূমি। সঁচাই সঁচাই তুমি অনন্য।